নবছৰৰ বিৰতিৰ মূৰত যিদৰে আৰম্ভ হ'ল হাজোৰ বুলবুলি চৰাই যুঁজ, সেই একেদৰেই আৰম্ভ হ'ব আহতগুৰিৰ ঐতিহাসিক ম'হৰ যুঁজ। অসম আৰু অসমীয়াৰ ভোগালী বিহুৰ আন এক ঐতিহ্য আৰু পৰম্পৰাৰ চানেকি আহতগুৰিৰ এই ম'হ যুঁজ। উচ্চতম ন্যায়ালয়ৰ হস্তক্ষেপত বন্ধ হৈ থকা এই ম'হৰ যুঁজ পুনৰ আৰম্ভ হ'ব নবছৰৰ বিৰতিৰ মূৰত। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকিব আহতগুৰিৰ এই ম'হ যুঁজত, যাৰ বাবে চলিছে ব্যাপক প্ৰস্তুতি। অৱশ্যে আনুষ্ঠানিকভাৱে কাইলৈহে আহতগুৰিৰ ম'হ যুঁজ অনুষ্ঠিত হ'ব যদিও আজিৰে পৰা কিন্তু শুভাৰম্ভ হ'ল এই ম'হ যুঁজ আৰু ভোগালী উৎসৱৰ। আমাৰ যিখিনি প্ৰস্তুতি সম্পূৰ্ণ হৈছে, কালি 11:30 বজাত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আহি উপস্থিত হ'ব। আমাৰ আহতগুৰি অঞ্চলৰ প্ৰত্যেকগৰাকী ব্যক্তিৰ কাৰণে অত্যন্ত এটা ভাল খবৰ যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰথম আহতগুৰিত ম'হৰ যুঁজ চাবলৈকে আহিব আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ৰূপত। গতিকে আমি অত্যন্ত সুখী, আমাৰ প্ৰত্যেকজন ব্যক্তিয়ে, আমাৰ অঞ্চলৰ প্ৰত্যেকজন ব্যক্তিয়ে দিনে নিশাই কাম কৰি প্ৰস্তুতি সম্পূৰ্ণ কৰিছে আৰু যথেষ্ট ভাল ম'হৰ যুঁজ হ'ব বুলি আমি আশা কৰিছোঁ। যথেষ্ট আমাৰ যিসকলে খবৰ ৰাখে গণামুহ ইয়ালৈকে আহিব বুলি আমাক কৈছে, গতিকে খুব ভাল উচ্চ মানদণ্ডৰ এখন ম'হৰ যুঁজ ইয়াতে কালি হ'ব আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া ইয়াত উপস্থিত হৈ সোণত সুৱগা চৰাব। আজি পতাকা উত্তোলনেৰে আৰম্ভ হ'ল এই ভোগালী উৎসৱ আৰু আহতগুৰিৰ ম'হ যুঁজৰ কাৰ্যসূচীৰ। মুখ্যমন্ত্ৰীৰ আগমনৰ বাবে ব্যাপক প্ৰস্তুতি চলিছে আহতগুৰিত, কাৰণ 9 বছৰৰ বিৰতিৰ মূৰত আহতগুৰিত ঐতিহাসিক পৰম্পৰাগত ম'হৰ যুঁজ। এইবাৰ ভাল লাগিছে, আগৰ যি কি বছৰ আমাৰ ম'হ যুঁজখন বন্ধ হৈছিল, খুব মনবোৰ বেয়া হৈছিল। এইবাৰ আমাৰ কিন্তু ম'হৰ যুঁজৰ ক্ষেত্ৰত অসম চৰকাৰে যিটো সিদ্ধান্ত দিলে আমি নথৈ সুখী হৈছোঁ, আমি ম'হ গোৱাল আনন্দ হৈছোঁ, এইবাৰহে বিহু বিহু লাগিছে। পৰম্পৰা ৰক্ষা কৰি নগাঁৱৰ গোমোঠা গাঁৱতো অনুষ্ঠিত হ'ল ম'হ যুঁজ। গোমোঠা গাঁৱৰ কৰণ কুমাৰ নেওগ সোঁৱৰণী ক্ষেত্ৰত অনুষ্ঠিত হ'ল 45 সংখ্যক ম'হ যুঁজ। জনবিশ্বাস অনুসৰি মাঘত ম'হৰ শিঙত যি পোক হয় সেই যুঁজৰ মাজেৰে নাশ কৰিবৰ বাবেই ম'হ গোৱালসকলে পৰম্পৰা ৰক্ষা কৰি অনুষ্ঠিত কৰে ম'হ যুঁজ। আমি পৰম্পৰাভাৱেতো কৰি আহিছোঁ, 45তম এইবাৰ আমাৰ ম'হ যুঁজ প্ৰতিযোগিতাখন হৈছে, আমি এছ অ' পিৰ মতে কাম কৰি আছোঁ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।